নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ মাজলৈ শ'ল মাছৰ এটা ৰেচিপি লৈ আহিছোঁ। এয়া মই ভালদৰে চাফা কৰি ল'লোঁ আৰু এতিয়া মই পিচকেইটা কৰি লওঁ। ইমান ভালদৰে নাজানো, তথাপিতো মই চেষ্টা কৰিছোঁ কাটিবলৈ। এয়া মাছৰ পিচ ৰেডি। পিচকেইটা দেখি কিন্তু আপোনালোকে নাহাঁহিব, মই যেনেকৈ পাৰোঁ তেনেকৈয়ে কাটিছোঁ। আৰু এতিয়া মই ইয়াত নিমখ হালধি সানি লৈছোঁ আৰু ইয়াতে মাছ দুপিচ মই ফ্ৰাই কৰি লওঁ। যিহেতু মই মাছৰ জোল বনাম, তাৰ কাৰণে মই বিলাহী এটা কাটি লৈছোঁ, আদা নহৰু জলকীয়া দুটা আৰু পিঁয়াজ এটা কাটি লৈছোঁ। এয়া আমাৰ মাছ ফ্ৰাই হৈ গ'ল। এই তেলখিনিতে মই এতিয়া পিঁয়াজ দি দিম আৰু পিঁয়াজখিনি দিয়াৰ পাছত ইয়াত মই জলকীয়া দুটাও দি দিম। হালধি এচামুচ আৰু আদা নহৰুখিনি দি দিছোঁ। এনেদৰে ভাজি থকাৰ পাছত মই কাটি থোৱা বিলাহীখিনি দি দিছোঁ। সোৱাদ অনুসৰি নিমখ দি দিছোঁ। ইয়াত মই অন্য মছলা একো ব্যৱহাৰ নকৰোঁ। এতিয়া ইয়াত মই কাটি থোৱা কোমোৰা কেইডোখৰো দি দিছোঁ। কোমোৰা আৰু শ'ল মাছ কোনে কোনে খাইছে বাৰু কমেণ্টত জনাবলৈ নাপাহৰিব। দেখিছেনে, আমাৰ কোমোৰাও সিজি গ'ল। এনেদৰে ভাজি থকাৰ পাছত এতিয়া মই ইয়াত 1 গিলাচ পানী দি দিম। পাঁচ মিনিট মানৰ কাৰণে এতিয়া ঢাকি ৰাখিম। এয়া দেখিছেনে, ধুনীয়াকৈ উতল আহি গ'ল। এতিয়া মই ফ্ৰাই কৰি থোৱা মাছ দুপিচ ইয়াত দি দিম। এনেদৰে 5 মিনিটমান ৰখাৰ পাছত আমাৰ কোমোৰা আৰু শ'ল মাছ ৰেডি হৈ গ'ল। এয়া দেখিছেনে, ইমান ধুনীয়া লাগিছে, দেখিয়ে খাওঁ খাওঁ লাগি গৈছে। আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই, এবাৰ বনাই খাই চাবচোন আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে খাই। আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো দবাই দিব। নতুন নতুন ভিডিঅ'সমূহ তেতিয়াহে আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।